Hello everyone, good evening. Ruma Dutta Bora YouTube channel lo apnaluk sokoluke moi punor bar swagatam janaisu. Aji moi horu horu masor logot dhekia aru khorisa di kidore tasty recipe banao apnalukor logoto share koribole ulaisu. Nishchoy apnaluke video tu sai bhal pabo. Ahoksun ami video tu arambho koru. Eya moi horu horu puthi mas aru mua mas iar mix ase. এয়া ঘৰতে আমাৰ বেপাৰীয়ে দিছিলেহি আমাৰ ঘৰলৈকে মাছ আনে এইখিনি মই 300 গ্ৰাম মাছ কিনি লৈছোঁ বহুত দাম এয়া মাছৰ 300 গ্ৰাম মাছত 100 টকা আপোনালোকৰ ফালে বাৰু কিমান দাম জনাবচোন এই মাছৰ খোৱাদে বেলেগ বাৰিখা ছিজনত এই মাছ সৰু সৰু মাছৰ ৰেচিপি খাই খুবেই ভাল লাগে সৰু সৰু মাছ আজি মই বনাম ঢেকিয়া শাকৰ লগত খৰিছা দি এয়া দেখিছেনে ঢেকিয়া শাকখিনিও মই বাছি সুন্দৰকৈ ধুই লৈছোঁ শাকখিনি মিহি মিহিকৈ মই কাটি লওঁ এতিয়া ছিজনত খৰিছাৰ লগত খাই মাছৰ ৰেচিপি খুব ভাল লাগে আপোনালোকে ভিডিঅটো স্কিপ নকৰাকৈ চাই থাকিব মই এয়া মাছখিনি বাছি সুন্দৰকৈ ধুই নিমখ হালধি সানি লৈছোঁ মাছখিনি মই তিনি ভাগ কৰিছোঁ এই ডাঙৰ ডাঙৰ পুঠি মাছখিনি মই ঢেকিয়া শাকৰ লগত খৰিছা দি বনাম আৰু এই ভাগ পুঠি মাছ মই ফ্রাই কৰিম আৰু এই সৰু মাছখিনি মই শুকান খৰিছা দি বনাম এয়া মোৰ শুকান খৰিছা খৰিছা শুকাই থোৱা আজি দুবছৰে হ'ল এই শুকান খৰিছা দি সৰু মাছ ভাজিলে খাবলৈ খুব টেষ্টি হয় আৰু এই ভাগ মাছ মই এয়া খৰিছা বনাওঁতে মই খৰিছা পানী ৰাখি থৈছিলোঁ এয়া খৰিছা পানী আৰু ঢেকিয়া শাকৰ লগত মাছৰ ৰেচিপি বনাম এইদৰে আমি ছিজনত খৰিছাৰ ছিজনত আমি খৰিছাৰ লগত নানা ধৰণে জুতি ল'ব পাৰোঁ এফালে এখন কেৰাহি পাতি লৈ মই প্ৰয়োজন অনুসৰি মিঠাতেল এড কৰিছোঁ এতিয়া মই মাছখিনি ফ্ৰাই কৰি ল'ম গেছটো অকণমান মিডিয়াম ফ্লেমত দিছোঁ এয়া মই মাছখিনি ফ্ৰাই কৰি ল'ব বিচাৰিছোঁ এয়া ফ্ৰাই কৰি আছোঁ বৰ্তমান ফ্ৰাই কৰা মাছ এইদৰে ফটফটকৈ ফুটিব ধৰিলেই হৈছে বুলি ভাবিব লাগে আমি এয়া মোৰ ফ্ৰাই কৰা হৈ গৈছে এতিয়া এইখিনি মাছো মই কাঢ়ি ল'ম মোৰ ডাঙৰ পুঠি মাছখিনি ফ্ৰাই কৰা হৈ গৈছে এতিয়া মই মাছখিনি কাঢ়ি লৈছোঁ সম্পূৰ্ণভাৱে এতিয়া মই এই ৰৈ যোৱা তেলখিনিতে সৰু মাছখিনি ভাজিম এতিয়া মই এটা কেঁচা জলকীয়া ফাটি লৈছিলোঁ তেলতে এড কৰি দিছোঁ আৰু মিঠিগুটি এড কৰিম মই ইয়াত কাৰণ মিঠিগুটি এড কৰিলে ভাল লাগে মিঠিগুটিখিনি কলা হোৱালৈকে আমি ৰাখিব লাগিব মিঠিগুটি কলা হৈ আছে এতিয়া মই মাছখিনি এড কৰি দিছোঁ এই সৰু মাছখিনি মিঠিগুটি জলকীয়া আৰু শুকান খৰিছা দি বনালে খাবলৈ বহুত টেষ্টি হয় ইয়াৰ সোৱাদেই বেলেগ হৈ যায় দেখিছেনে এইদৰে মই হাত ফ্ৰাই কৰালৈকে লাহে লাহে লৰাই থাকিম মই সৰু মাছখিনি হাত ফ্ৰাই কৰা হৈ গৈছে দেখিছেনে ফ্ৰাই হৈছে আৰু এতিয়া মই ইয়াতে শুকান খৰিছাখিনি এড কৰি দিম এয়া দুচামুচমান মই খৰিছা লৈছোঁ আপোনালোকে বাৰু এইদৰে খাইছেনে যদি নাই খোৱা ট্ৰাই কৰিবচোন খাবলৈ বহুত টেষ্টি হয় এবাৰ খালে আৰু বাৰে বাৰে খাই থাকিবলৈ মন যাব এয়া দেখিছেনে এয়া মোৰ শুকান খৰিছা জলকীয়া আৰু মিঠিগুটি দি বনোৱা মাছৰ ভাজি হৈ গৈছে এইদৰে ভাজিলে বহুত খৰখৰীয়া কৰিব নালাগে এয়া ফটফটকৈ ফুটিবলৈ আৰম্ভ কৰিছে মোৰ ভাজি হৈ গৈছে আৰু
এই ফালে এখন কেরাহি পাতি লৈছো মই প্রয়োজন অনুসৰি মই মিঠাতেল এড কৰিছো ঢেকিয়া শাক খৰিচা দি বনোৱা পুঠি মাছৰ টেস্টি টেস্টি ৰেচিপি বনাবৰ কাৰণে এতিয়া মই তেলতে মিঠি গুটি এড কৰিছো মাছৰ ৰেচিপিত মিঠি গুটি এড কৰিলে বহুত ভাল লাগে মই মিঠি গুটিহে এড কৰো এয়া মোৰ মিঠি গুটি কলা হৈছে আৰু এতিয়া মই কাটি লোৱা ঢেকীয়া শাকখিনি এড কৰি দিছোঁ ঢেকীয়া শাকখিনি গলি যোৱালৈকে আমি কিছু সময় ভাজি ল'ব লাগিব এতিয়া মই প্ৰয়োজন অনুসৰি এয়া হালধি গুড়ি এড কৰিছোঁ প্ৰয়োজন অনুসৰি মই এয়া নিমখ এড কৰিছোঁ পুনৰ মই লৰাই লওঁ ঢেকীয়া শাকখিনি গলালৈকে এদৰে লৰাই থাকিম মোৰ এয়া ঢেকীয়া শাকখিনি গলিছে আৰু মই এতিয়া ইয়াতে খৰিচা পানী এড কৰি দিছোঁ প্ৰয়োজন অনুসৰি এতিয়া মই পুনৰ লৰাই দিম এতিয়া মই এয়া ফ্ৰাই কৰি থোৱা মাছখিনি এড কৰি দিছোঁ একদম জীয়া পুঠি মাছ জীয়া পুঠি মাছ ঢেকীয়া শাক আৰু খৰিচা দি বনোৱা টেষ্টি টেষ্টি ৰেচিপি আপোনালোকে যদি নাই খোৱা নিশ্চয় এবাৰ ট্ৰাই কৰিব এতিয়া মই 15-20 মিনিটৰ কাৰণে ঢাকি দিছোঁ 15 মিনিটৰ পিছত আমাৰ ৰেচিপি কেনেকুৱা হৈছে চাওঁচোন আহক কি সুন্দৰ কালাৰ হৈছে দেখিছেনে ঢেকীয়া শাক খৰিচা টেঙা আৰু জীয়া পুঠি মাছৰ জোল টেষ্টি টেষ্টি এতিয়া আৰু ৰৈ থাকিব নোৱাৰি আমি খাই লওঁ আপোনালোকে যদি এইদৰে নাই খোৱা এবাৰ বনাই খাব এবাৰ খালে আৰু বাৰে বাৰে খাই থাকিবলৈ মন যাব মোৰ এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ এটা এটা লাইকে আমাক আগুৱাই যোৱাত সহায় কৰে আপোনালোকৰ সুন্দৰ সুন্দৰ কমেণ্টে আমাক পুনৰ ভিডিঅ' বনাবলৈ উৎসাহিত কৰে মোৰ চেনেলত যিসকল নতুন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজি ইমানতে আপোনালোকৰ পৰা বিদায় লৈছোঁ ধন্যবাদ